খাই লোৱাচোন বাৰু। আৰু ছাৰপ্ৰাইজ আছে তোমাৰ কাৰণে। প্ৰথমতে খাই লোৱাচোন, তাৰপিছত দিম নহয়। সপোনতে ভ্ৰম বকি আছে হবলা, খাই দিওঁ নে কি বাৰু? ভয়ো লাগে নহয় গালি পাৰে যদি। মায়ে এনেকে বকি থাকিলে আমি শুব নোৱাৰিম নহয়, আমাৰোতো ভয় লাগিছে।
লো যা লো যা হেই সানি পঠিয়াবা নিমিয়া নিনু এটানি লাভ নাই যে আমার মানুহ কেবাটা নহয় এটানি কাৰণে কাটি খাবলে এনেকুৱা লোভ লোভত কি কয় মুখতে থাকিব যা বাৰু দে যা যা ব ফোৰলেনা টকা পাই বোলে কি কৰিলি এই দেখো মাটি কিনি পেলাই দুমহলীয়া কেঁচা ঘৰ এটা বনালো কিমান দিন আৰু বোৱাৰী মাক বাপেকে বনাই দিয়া ঘৰত থাকিম এইফালে এইটো এক্সট্ৰাকে ঘৰ বনাই লৈছো মোৰ ভাগৰ অফিচ কৰিম মোৰ বেজালী কাৰবাৰ চোৱা চিতা মঙল চোৱা চব তাতে হ'ব গোবৰ্ধন আৰু বোৱাৰীজনীক উপমহলত থাকিবলৈ দিম তলামহলত মই আৰু দুইজনী বুঢ়ী থাকিব সপোনৰ ঘৰখন বনালোগৈ বাৰু ডাঙৰজনী বুঢ়ীয়ে পকী ঘৰতে মোৰ লগত কাজিয়া লাগি লাগি এতিয়া মই দ্বিতীয় বিবাহ কৰিব লগা হ'লগৈ আৰু যিয়ে নহওক এইটো আধা পকা আধা কেঁচা ঘৰ মই আকৌ সম্পূৰ্ণ পকা ঘৰত থাকি বেয়া পাওঁ দেই অকণমান মাটি চাটি গুচকিবলৈ পালেহে ভাল লাগে তাতে এইডোখৰ মাটিতে মই পইচাখিনি পুতি থৈছোঁ নহয় হেল্ল' তহঁতি আজি আহি পাবিহিনে তহঁতৰ কাৰণে ছাৰপ্ৰাইজ আছে জলদি আহ বৰগুৰিয়েদি আহি থাকিবি 5 কিলোমিটাৰমান আহি পেলাই দেখিবি বাবুলা বাংলো তাতে ৰবি চাইনবোৰ্ডখন লগাবলৈ পাহৰিলোঁ লগাই থৈ আহোগৈ আৰু কিমান দূৰ গোবৰ্ধন জানো পাই বাবলি বিউটিফুল দেউতাই কোৱা এড্ৰেছ মতেতো 4-5 কিলোমিটাৰমান আহিলো যেনেই লাগিছে কিনো দেখুৱাবলৈ মাতিছে জানো ইমান খৰ ধৰকৈ ওলাই আহিছোঁ ভাতকেইটাও খাবলৈ নাপালোঁ তাকেতো ইমান দূৰ আহিলোঁ গাড়ী মটৰ নচলে বেটেৰী ৰিক্সাখন লৈ পেলাই আহিব লগা হৈছে তাকো সেই বেটেৰী ৰিক্সাৱালাটো আকৌ কাম আছে বুলিকে গোবৰ্ধনে চলাব জানে বুলিহে বাবুলা বাংলো এইটো কি বস্তু আকৌ ৰবা ওচৰ পালেগেহে গম পাম ইমান দেৰি কৰিছে ঐ এইকেইটা হৌৱা ওলাইছেহি এয়া কি দেউতা দেখা নাই নেকি ঘৰ কাৰ ঘৰ মোৰ ঘৰ আপোনাৰ ঘৰ অঁ মোৰ ঘৰ এইটো ঘৰ কেতিয়া বনালে তহঁতি মোক মূৰ্খ বুলি ভাবিছা নেকি ফলাইনৰ টকা পালন নিজলে সম্পত্তি নঘটিম নেকি মাটি এবিঘা কিনিলো এইবাৰ বচাবা আৰু ভগৱান।